হোয়াইট কালাৰটো অকমান ইউজ কৰিছিলোঁ আৰু এনেকৈ 3D লাইনাৰ ডালেদি চুলিখিনি দি দিছিলোঁ জিলিকিবৰ কাৰণে আৰু কেইবাটাও ফ্ৰেম কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব এইটো হৈছে প্লাষ্টিকৰ ফ্ৰেম ঠিক সেইদৰে কাঠৰ ফ্ৰেমৰ আইনাও আছে এয়া চাওকচোন এয়া প্লাষ্টিকৰ দুটা ফ্ৰেমৰ সৰু সৰু আইনা ইয়াতে এয়া গোলাপ ফুল লগাই দিছোঁ গোলাপ ফুল আৰু পাত আগৰ ভিডিঅ'সমূহত মই আপোনালোকক দেখুৱাই থৈছোঁ যদি নাই চোৱা মই আপোনালোকক ডেছক্ৰিপশ্যনত লিংকটো দি থ'ম চাই ল'ব কি ধৰণে বনাওঁ ইয়াতে মাটিৰ গোলাপ ফুল আছে চিমেণ্টৰ গোলাপ ফুল আছে পাতো সেই ধৰণে কৰিছোঁ আৰু এইটো ফ্ৰেমত এয়া চাওকচোন ইয়াতে মই মাটিৰ গোলাপ ফুল ব্যৱহাৰ কৰিছোঁ আৰু এনেকৈ গোলাপ ফুলসমূহ লগাই দিয়াৰ পিছত যদিও আইনাখন নাই ফ্ৰেমটো ধুনীয়াকৈ আমি গৃহসজ্জা কৰি ৰাখিব পাৰোঁ আৰু ইয়াতে পাত লগাই দিছোঁ ঠিক সেইদৰে ইয়াতে অলপ বালিচন্দা ছটিয়াই দিছোঁ আৰু বালিচন্দাসমূহ দিয়াৰ কাৰণে এটা নিউ লুক আহিছে আৰু কাষতে এয়া মাইকা অলপ লগাই দিছোঁ আৰু ঠিক সেইদৰে ইটো ফ্ৰেমতো সেই সৰু সৰু মণিগুটি লগাই দিছোঁ ফ্ৰেণ্ডছ এইটো হৈছে কাঠৰ ফ্ৰেম আৰু এই কাঠৰ ফ্ৰেমটোৰ কাষত এয়া চাওকচোন মই ফেভিকলৰ আঠা দি আকৌ সৰু সৰু মাইকা দি দিছোঁ ইয়াতে গোল মাইকা নিদি আপোনালোকে এনেকুৱা বৰফিৰ দৰে মাইকা কিনিবলৈ পোৱা যায় সেয়াও দিব পাৰে আৰু ইচ্ছা কৰিলে আপোনালোকে ফটো ফ্ৰেমো এইটো কৰিব পাৰে সেই ফুলকেইটা কাষত দি পেলাই মাজত নিজৰ ফটোখন দিও আঁৰি থ'ব পাৰে এই ধৰণে পেলনীয়া ভগা আইনাৰ ফ্ৰেমটো কিমান সুন্দৰ গৃহসজ্জা হৈ গ'ল চাওকচোন আৰু কেইবাটাও ফ্ৰেমত মই কৰিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আগতো দেখুৱাইছোঁ আৰু এইটো তেনেকৈ ধুনীয়াকৈ এতিয়াও মই ধুনীয়াকৈ সজাই থৈছোঁ আগফালৰ ৰুমত আৰু এনেকৈ আপোনালোকে কৰি ল'ব পাৰে আৰু ইয়াতে ব্যৱহাৰ কৰিছোঁ এক্ৰিলিকৰ ৰং মাজৰ ফুলপাহত কৰিছোঁ অৰেঞ্জ কালাৰ আৰু হোৱাইট দিছোঁ তলত দিছোঁ ৰেড কালাৰ আৰু য়েল্লো কালাৰ দিছোঁ অলপমান মাজতে মাইকা লগাই দিছোঁ পাতসমূহৰ ৰংটো গম পাইছে আৰু এই ধৰণৰ পেলনীয়া ঘড়ীটো মই কাম কৰা আপোনালোকক দেখুৱাইছোঁ এই আৰ্হিসমূহ এই পেলনীয়া আইনাৰ ফ্ৰেমতো লগাই ল'ব পাৰে যদি ভিডিঅ'টো নাই চোৱা মই ডেছক্ৰিপশ্যনত লিংক দি থ'ম আৰু ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ ফ্ৰেণ্ডছ এইদৰে বিভিন্ন ধৰণৰ পেলনীয়া বস্তুসমূহৰ পৰা আপোনালোকে ৰিউজ কৰি গৃহসজ্জা কৰিব পাৰে আৰু এইদৰে ঘড়ীৰ পেলনীয়া অংশত যেনেকৈ কৰিছোঁ তেনেকৈ আমাৰ আইনাৰ ফ্ৰেমতো কৰি ল'ব পাৰে তেনেহ'লে ফ্ৰেণ্ডছ আজিলৈ আহোঁ পুনৰ নতুন কাম লৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকাই সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ